Hello everyone, আজি হৈছে next day আৰু এতিয়া বিয়াঘৰত গৈ আছো সৰকা সৰ বিয়াঘৰটো হেতু কাৰণে অলপমান হাক চাক কাটিব গৈ আছো ইয়াত চাপো লৈ লৈছো আজি বিয়াঘৰত কি কি হয় কেনেকুৱা সকলোবোৰ দেখুৱাম এতিয়া ইয়াত বিয়াঘৰত চব্জি কাটিবলৈ বহি লৈছো সকলো মানুহবোৰ কাটি আছে ইয়াত আলু কাটি আছে আৰু ইয়াত মই এতিয়া আলু কাটিম ইফালে এয়া সকলো মানুহবোৰ এনেকুৱাকৈ ৰাউণ্ডকৈ বহি লৈছে ময়ো এনেকুৱাকৈ বহি লৈছোঁ ইয়াতে এইটোৱে আমাৰ ভাগি আৰু এয়া আজি যিমান আজি বিয়াৰ ভিডিঅ' এই ভাগিটোকে মই দিম বনাবলৈ আপোনালোকে পূৰা ভিডিঅ'টো শেষলৈকে চাব তেতিয়া বিয়াৰ নিয়মবোৰ কেনেকুৱা কি কি কৰে সকলোবোৰ গম পাব আমাৰ গাঁৱৰ বিয়া মানে তুলনী বিয়া সকলোৱে চাব ভিডিঅ' শেষলৈকে এয়া আজি আমাৰ ভাগিনটোৱে ভিডিঅ'টো ষ্টাৰ্ট কৰিব আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু মানে আমাৰ মানে আগুৱাই যাবলৈ মানে উৎসাহ যোগাব লাইক কৰিব সকলোৱে হেল্ল' বন্ধুসকল কি ক'ব আজি মই মামীৰ ব্লগটো ল'লোঁ মানে কি বুলি কয় আমাৰ মানে ভণ্টি এজনী বিয়া যিহেতু মানে সকলোৱে আহিছে ইয়াত আৰু সকলোৱে অহা নাই আৰু লাহে লাহে সকলোৱে আহিবলৈ ধৰিছে ধৰি লওক এটা ভণ্টিসকল আহিছে আৰু মামী আৰু এইফালে আমাৰ উবকী বাই বাই চ' মানে সকলোৱে এতিয়া কাৰ্পেট পাৰি আছে আৰু কাৰ্পেট পৰা হ'ব এইটো ধুনীয়াকৈ এবাৰ চাই লওক আমাৰ গাঁৱৰ বিয়াৰ যিটো নিয়ম হয় মানে আপোনালোকক দেখাম দেই আৰু কি বুলি কয় আইতাসকলেও আহিলে আইতাসকলে সকলোৱে সমাজ পাতিছে আৰু ধুনীয়াকৈ দেখাম আপোনালোকক আইতা অঁ ভালনে ভাল বিয়ালৈ বুলি আহিলোঁ আৰু কি বুলি কয় আপোনালোকে এক একমুখ পৰা সকলো নিয়ম দেখাবলৈ চেষ্টা কৰিম আৰু মানে বিয়াত কি কি হয় কি কি নহয় এইবিলাক চব দেখাবলৈ কি দিয়ে কি নিদিয়ে মানে আৰু মানে আমাৰ গাঁৱত বিয়া নিয়মটো কিন্তু আপোনালোকে দেখাম আৰু মানে খাবলৈ কি দিয়া হয় এইবিলাক চব দেখাম কিন্তু আপোনালোকে চাই থাকিব নাচা বাগা চব দেখাব লাগিব চব দেখাব লাগিব আইতা আহিছে ন আৰু আমাৰ আইতাজন এইজনক শৰাই হৈ যাইছে আৰু মানে এনেকৈ মানে সজাই সজাই শৰাইখন সজাই সজাই এনেকৈ মানে ধুনীয়াকৈ নিয়মবিলাক কৰি এতিয়া মানে কইনা গা ধুৱাব আৰু কি বোলো আপোনালোকক কইনা গা ধুৱা দেখাম আজি যিহেতু বৃহস্পতিবাৰ পৰিলে ন সকলোৱে নিৰামিষ চদিয়ে খাব সেইবাবে সকলোৱে আৰু এয়া গোপিনীসকলে আইতাসকলে সকলোৱে শাক কাটি আছে স্কোৱাছ এয়া বিলাহী টমেটো অনিয়ন সকলোৱে কাটি আছে আৰু চাই দিব আৰু আপোনালোকে ভিডিঅ'টো এয়া মা এয়া আমাৰ কইনা মামী আৰু মানে যিহেতু আমাৰ মানে কইনা দুজনীৰ বিয়া আৰু মানে ভণ্টি দুজনীৰ বিয়া যিহেতু বেৰী বনাই আছে এয়া এটা বেৰী ধুনীয়াকৈ চাওক আৰু এয়া এটা বেৰী আপোনালোকে গা ধোৱা ভিডিঅ' দেখাম আৰু বেৰী বনোৱা নিয়ম আছে বহুত বনাইছে অঁ বনাইছোঁ ধুনীয়াকৈ বিহু বনাই আছে আৰু এইটো মানে অলপ অলপ হৈ আছে ভালনে দাদু ভালে আছে মানে যিহেতু বেৰী বনোৱা হয় ন এইটো মানে কি বুলি কওক কলগছৰে মানে এইটো বনোৱা হয় আৰু মানে কলগছ আৰু বাঁহে দি বনোৱা হয় মানে ধুনীয়াকৈ ওপৰত এখন ৰুমাল দিছে এটা কলঢিল দিছে এখন ধনু দিছে আপুনি কিবা এটা কৈ দিয়কচোন দাদু হেৰিটো হয় অঁ এইটো আমাৰ পৰম্পৰাগত নীতি বুলি আমি হেৰিটো কৰা হয় এই বেৰী সজা হয় কলগছৰে আৰু মানে আজি ইয়াত গা ধোৱা হ'ব আজি ইয়াত এটা ডেটাৰ পিছত গা ধোৱা হ'ব তাৰপিছত গা ধুৱাই মেলি মানে প্ৰভাত নিয়া হ'ব প্ৰভাত নিয়া হ'ব তাত নিয়ম কানুন কৰা হ'ব এয়া আমাৰ এয়া পৰম্পৰাগত নীতি মানে চলি আছে মানে এইদৰে আমি মানে বিয়া হ'লে মানে সোণোৱাল কছাৰী যিহেতু নিয়ম
আৰু আপোনাক মানে এটা খানাটো খাম দাদা হলে বনাই আছে বনাইছে গাহৰি গাহৰি এনেই কিমান কিলো আছে দাদা দাদা বুলি কৈ পাইছে আমাৰ এজন আমাৰ দেউতা হাতী কেজি হ'ব কেনে চাওঁ কি হয় আৰু নহ'লে আনিব লাগিব আৰু আই টি এমটো কি কি লোৱা আছে মাছ আছে পনীৰ হ'ব আজি যিহেতু মানে বৃহস্পতিবাৰ ধুনীয়াকৈ বনাই আছে আৰু মানে আপোনালোকক একেবাৰে যেতিয়া বনাই মেলি কমপ্লিট হৈ যাব ন সেই আকৌ সেইটোৱে দেখাওঁ আপোনালোকক আৰু কি এতিয়া চাই ল'বা বিয়া সেইটো যিহেতু মাংসৰ এইবিলাক কি বুলি কয় যে এইটো গাহৰি মাথাটো কাটি আছে আমাৰ ধুনীয়া এজন আমাৰ ককায়ে হয় ককা ভালনে আৰু এইটো গাহৰি পেটু নেকি পেটু মানে এখন বিয়া মানে বৰ ঠাই ফাই বিয়া হ'বলৈ গৈ আছে মানে গাঁৱত আৰু কি বুলি কয় আপোনালোকক কিমান মানুহ হয় সেইটো আপোনালোকে দেখিব আৰু চাই থাকিব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু এই যে আমাৰ কইনাৰ পিহিক এই কইনাৰ আইতাক আৰু এইজনে হৈছে কইনাৰ দাদাক এতিয়া কইনা গা ধুৱাবলৈ আহিছে ইয়াত কইনাক প্ৰথমতে এনেকুৱাকৈ নিয়ম কৰাই লৈছে তাৰপিছত কইনাক গা ধুৱাব চাওক ইয়াৰ তুলনি তুলসী লৈ ঘূৰিছে বেৰীটো এয়া এতিয়া আমি ফটো চটো মাৰি আছোঁ এইফালে এয়া আমাৰ সখীজনীক বহুত দিনৰ মূৰত লগ পাইছোঁ কেনেকুৱা লাগিছে লগ পাই মজা লাগিছে কথা নকলে পলাইছে যে মানে ভিডিঅ' কৰিবলৈ মানে এতিয়া টাইম নাপাম এতিয়া মই মোৰ ভাগিন ল'ৰাটোক দি দিম ভিডিঅ' কৰিবলৈ আৰু চাওক এতিয়া আৰু এবাৰ দেখুৱাই দিছোঁ বিয়া দুখন মানে দুজনী ভণ্টী বিয়া মানে এজনী ভণ্টী দেখাম আৰু এজনী ভণ্টী দেখাম দেই এইফালে খোলা বিয়া হৈছে চব দিয়া চব দিয়া আৰু কি
আৰু আমাৰ গোপিনী আইতাকক গোপিনী আৰু আইতাকক দেখা দিবলৈ চেষ্টা কৰিছো আমাৰ এটা কি খাইছে এটা আকৌ খাইছে পোক অলপ দিয়ক আইতা কি কৈছে মানে কি বুলি কয় বিয়াত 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 মেইন মানে বস্তু হৈছে পিঠা আৰু আখৈ অঁ ভালে আছে এটা ভাল বা ভালে আছো দেই এটা আপোনালোকৰ আশীৰ্বাদত আমি সকলোৱে ভালে আছো আৰু এইটোৱে হৈছে মানে আমাৰ গাঁৱলীয়া সমাজৰ মানে কি বুলি কয় আমাৰ মানে কি বুলি আমাৰ গাঁৱৰ বিয়াৰ নিয়ম আৰু আমাৰ মানে যিহেতু চব বস্তু দেখালোঁ মেইন বস্তু বস্তুটো নেদেখা আপোনালোকক মেইন বস্তুটো হৈছে কইনা মানে আমাৰ ভণ্টি দুজনী বিয়া যিহেতু মানে দুযোৰ দুযোৰ বিয়া অঁ এযোৰ এযোৰ চাব নেকি চাওক এয়া এযোৰ ভণ্টি কইনা কোনজনী কইনা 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 কোনজনী মই কোৱা আকৌ কি মই আৰু এয়া আমাৰ কইনাৰ পেহীয়েক তুমি কি কৈছা খাব পাৰিম মই এবাৰ আৰু খোলা ইয়াৰ বিয়া সকলোৱে বহিছে ভালনে ভালনে এটা অকল মই মানে যিহেতু মানে ভিতৰলৈ যাব পৰা নাই আপোনালোকক দেখাবলৈ কষ্ট হ'ব পাৰে আৰু আৰু এযোৰ ভণ্টি হ'বনে কইনা কোনজনী কোৱা তোমালোকৰ কইনা এইজনী কইনা চব দিয়া চব চব থেংক ইউ থেংক ইউ ক'লে কি ক'ব লাগে যে বোলে খানাটো দিছে এতিয়া খাব লাগে খাব লৈছোঁ ইয়াৰ খানা বহি লৈ কিহৰ লগত দিয়ে ৰখি আছো অলপমান অলপ পাছত খাম আৰু গাহৰি মাংস এতিয়া খাম খুৰীয়েকে আমাৰ কইনাক টক দি আছে মই ভালনে কি হ'ল তোমাৰ আই মোক দিয়ক বিৰত চাবা